নমস্কাৰ বন্ধুসকল, মই ধ্ৰুৱ আৰু স্বাগতম জনাইছোঁ আপোনালোকৰ ইউটিউব চেনেল কৰ্মই জীৱনলৈ। আৰু বন্ধুসকল, আজি আহি গৈছোঁ তিনিচুকীয়াৰ তিনিচুকীয়াৰ এইটো যে দেখিছে, আপোনালোকক দেখুৱাই দিছোঁ। এইটো হৈ গ'ল আমাৰ তিনিচুকীয়াৰ নিউ জংচন, এইটোৱে আৰু ষ্টেচনটো আমাৰ তিনিচুকীয়াৰ। তো ইয়াত এখন এতিয়া নতুনকৈ এখন দেখিছে কেফে গল্ডেন ফিষ্ট বুলি এখন কিবা ট্ৰেইনৰ ডব্বাটোতে এইদৰে এখন ৰেষ্টুৰেণ্ট টাইপৰ কিবা এখন অপেনিং কৰিছে। আৰু আজি মোৰ সৈতে আছে এইফালে মিণ্টু আৰু এইফালে বিতৰণ দা। আজি নতুন হেৰিখনত টেষ্টিংটো কৰি চোৱা যাওক ন? অঁ হয়, খাই চাওঁ ন কেনেকুৱা কি হয়। মিণ্টু খোৱা যাওক ন? ঠিক আছে। তো এতিয়া খানাটো খাই চাওঁ। আৰু মাতি আচলতে মতা নাই, নিজে আহিছোঁ, চাওঁ কেনেকুৱানো লাগে কি হয়। তো এইদৰে কিবা ইয়াত এণ্ট্ৰি ফিজ চিজো আছে নি বাৰু? অঁ ভালনে? অঁ ভাল ভাল। ইয়াত নাম চাম এণ্ট্ৰি মাৰিব লাগিব ন? হা ফুল আছে নি? হ'ব, আচ্ছা ঠিক আছে। তো এইদৰে যাম সোমাই এতিয়া সম্পূৰ্ণ পৰিৱেশটো আপোনালোকক দেখুৱাই আছোঁ। তো এতিয়া ধুনীয়াকৈ এণ্ট্ৰিটো মাৰিছোঁ আৰু তাৰপিছত ভিতৰতনো কেনেকুৱা কি হয় সকলোখিনি যিহেতুকে জনাবলৈ, আৰু মানুহ পূৰা ভিৰ আছে বোলে। আৰু বন্ধুসকল, কথাটো হ'ল এনেকুৱা ধৰণৰ যে এই যিখন ৰেষ্টুৰেণ্ট আছে, ৰেষ্টুৰেণ্টখন হ'ল আচলতে দাম বিষয়ে এইটো আচলতে নিলামী যিটো হৈ যায়, সেইটো কি হ'ল এইটো যিটো ৰেলৰ ডাব্বাটো আছে, এইটো আচলতে নিলামী ডাব্বা, ৰেলৱে মিনিষ্ট্ৰী ইউজ কৰিছে। আৰু এইখন হৈ গ'ল নৰ্থ ইষ্টৰ প্ৰথমখন ট্ৰেইন নেকি য'ত নেকি এচি ডাব্বা হয়, আৰু য'ত ৰেষ্টুৰেণ্ট এখন খুলিছে। তো এতিয়া আপোনালোকৰ সম্পূৰ্ণ পৰিৱেশটো দেখুৱাইছোঁ। আৰু লগতে জনাই আছোঁ ইয়াত যিজন আছে তেখেতে আপোনালোকক অকণমান জনাই দিব, হিন্দীত জনাব, মই অসমীয়াত অনুবাদ কৰি দিম। আৰু এইখন হৈ গ'ল এই ৰেষ্টুৰেণ্টখন, ধুনীয়াকৈ দেখুৱাইছোঁ। আপোনালোকে আহিব পাৰিব তিনিচুকীয়াত। যদি আপোনালোক আহে তেন্তে ধুনীয়াকৈ আহি ইয়াত সম্পূৰ্ণ পৰিৱেশটো উপভোগ কৰি যাব পাৰিব। খুব মজা আৰু চব সম্পূৰ্ণ ইয়াত একদম ঠাণ্ডাৰ পৰা লৈ মেলি কিবাকিবি ধেৰ মিঠাই চিঠাই সকলোখিনি আপোনালোকে খাব পাৰিব। আৰু দাদা कैसा है? ठीक है, हाँ बढ़िया जी। हाँ, ये कब से शुरू हुआ है ये होटल? 3 मार्च से स्टार्टअप हुआ है। 3 मार्च से? हाँ जी। ज़्यादा दिन नहीं हुआ है ना? नहीं जी। अच्छा, और ये क्या थीम वगैरह क्या है, इतना बढ़िया से आप लोग यदि क्या रेलवे है? मिनिस्ट्री का ये है हाँ। प्रोग्रामिंग जो है, ये रेलवे मिनिस्ट्री के अकॉर्डिंग है। अच्छा, और ये 2022 से ही ये स्टार्टअप है। हाँ। तो इसका टेंडर जो है 2022 में हुआ था। हाँ। और एक्चुअली ये नॉर्थ ईस्ट में पहला एसी कोच रेस्टोरेंट है। अच्छा, हाँ। और यहाँ पे सारे मेनू अवेलेबल हैं। ये हाँ। आपका मेनू है। अच्छा, इसका नाम रखे हैं कैफे गोल्डन फिस्ट। अच्छा, आप लोग का ये जो दुकान रेस्टोरेंट जो है इसका नाम है कैफे गोल्डन फिश। हाँ, कैफे गोल्डन फिस्ट। বন্ধুসকল, এইফালে ধুনীয়াকৈ চাওমিন আৰু এইফালে লাচি আছিলে আৰু এইফালে চিকেন। আৰু মিণ্টু খাইছে আৰু ন? বিতৰণ খাই দিলে আপুনি? ঠিক আছে। আৰু এইফালে আৰু এজন ককাই এজন পাইছোঁ, কেনেকুৱা ভালনে? ভাল ভাল, ঠিক আছে। অঁ, আৰু এইফালে দাদা ভাল? ভাল ভাল ভাল। কেনেকুৱা লাগিলে আজি আহি? যিকি নহওক ভাল লাগিছে, খানাটো খাইছোঁ, খাই মেলি এতিয়া ওলাই যাম। কম কথা এই যে দাদা দেখিছে, এই দাদাৰো এইফালে চেনেল এটা আছে ন দাদা? সৌৰভ চক্ৰৱৰ্তী। বন্ধুসকল, আজিৰ ভিডিঅ'টো ইমানেই আছিলে। এইখন যে দেখিলে কেফে গল্ডেন ফিষ্ট, তো আহিলোঁ, খানা চানা খালোঁ, ভালেই লাগিলে। আপোনালোকে আহিব পাৰিব ধুনীয়াকৈ তিনিচুকীয়া ৰেলৱে ষ্টেচনৰ একেবাৰে ভিতৰতে আছে। যদিহে আপোনালোকে ইয়াৰ পৰিৱেশটো উপভোগ কৰি পিনি খাব বিচাৰে। আৰু কথাটো হ'ল এনেকুৱা ধৰণৰ যে এখন এটা ডবাৰ ভিতৰতে গোটেই ৰেষ্টুৰেণ্ট এখন বনাইছে। অকণমান নতুন লুক দি পিনি বনাইছে। আৰু নৰ্থ ইষ্টৰ ভিতৰত প্ৰথম এখন এচি কাম হেৰি আৰু। তো আপোনালোকে আহিব পাৰিব যদিহে আহিম বুলি ভাবে। তো এতিয়া গৈ থাকোঁ। আৰু এড্ৰেছটো হৈ গ'ল তিনিচুকীয়া ৰেলৱে ষ্টেচন। তো ইমানে আজিৰ ভিডিঅ'টো। যদি ভিডিঅ'টো ভাল লাগিলে তেন্তে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব। আৰু চেনেলটো যদিহে এতিয়ালৈকে আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই তেন্তে ছাবস্ক্ৰাইবটো কৰি ল'ব। তেন্তে আজিলৈ ধন্যবাদ। জয় আই অসম।